মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এক্সাম গুৰু আসামিজলৈ। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ লগত আলোচনা কৰিম আজি কিছুমান খুবেই গুৰুত্বপূৰ্ণ আৰু ইম্পৰ্টেণ্ট প্ৰশ্নত জিঅ'গ্ৰাফিৰ। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা একদম শেষলৈকে ভিডিঅ'টো চাই যাবা আৰু ইয়াত থকা প্ৰশ্নবোৰ ভালদৰে এটা এটাকৈ মনোযোগেৰে চাই যাবা। মই ইয়াত স্ক্ৰল ডাউন কৰি দেখুৱাই দিম গোটেইখিনি প্ৰশ্ন। গতিকে তোমালোকে গোটেইখিনি প্ৰশ্ন তোমালোকে ভালদৰে চোৱা আৰু এইবোৰ প্ৰশ্নৰ পৰাই তোমালোকৰ ফাইনেলত ডাইৰেক্ট কমন পৰিব, একদম 100% বহুতেই কমন পৰিব মানে তোমালোকৰ ফাইনেলত এইটো এইখিনি কুৱেশ্যনৰ পৰা। গতিকে এইখিনি গোটেইখিনি প্ৰশ্ন তোমালোকে ভালদৰে ফাৰ্ষ্টত শিকিবা, তাৰপিছত বাকীখিনি প্ৰশ্ন শিকিবা। এতিয়া মই যিখিনি স্ক্ৰল ডাউন কৰি দেখুৱাই দিম সেই গোটেইখিনি তোমালোকে ফাৰ্ষ্টত ভালদৰে শিকিবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চোৱা, কিন্তু তাৰ আগতে এটা ৰিকুৱেষ্ট, যদি তোমালোকে আমাৰ চেনেলত নতুনকৈ আহিছা তেনেহ'লে প্লিজ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিবা। গতিকে ব'লা আমি চাওঁ কি কি প্ৰশ্ন আছে ইয়াতে।